নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ এজুকে আৰ্জিকেলৈ। বৰ্তমান যিহেতু সমগ্ৰ বিশ্বতে কৰোণা মহামাৰীৰ আতংক, ইয়াৰ মাজতে অসম চৰকাৰে নিজাকৈ জাৰি কৰিছে এটা ৱেবছাইট আৰু লগতে এটা মোবাইল এপ্লিকেশ্যন। এই এপ্লিকেশ্যন আৰু ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে আমাৰ অসমৰ কৰোণা সম্পৰ্কীয় সকলোখিনি তথ্য পাব পাৰিব। তাৰ লগতে আপোনালোকে এতিয়া ঘৰতে বহিয়ে গাড়ীৰ পাছৰ বাবে এপ্লাই কৰিব পাৰিব। অৰ্থাৎ আপোনালোকে যদি ক'ৰবালৈ যাবলগীয়া আছে, তেনেহ'লে অনলাইন যোগে এতিয়া লাভ কৰিব গাড়ীৰ পাছ। সবিশেষ মই ভিডিঅ'টোত ভালদৰে জনাই আছোঁ। ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব আৰু ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব। চ' প্ৰথমতে আমি ৱেবছাইটটো কি জানি লওঁ। ৱেবছাইটটো হৈছে covid19.assam.gov.in, অসম চৰকাৰৰ অফিচিয়েল পৰ্টেল হয় কৰোণা সম্পৰ্কীয়। ৱেবছাইটটো খোলাৰ লগে লগে আপোনালোকে স্ক্ৰীণত দেখা পাব আসাম covid-19 ডেশবোৰ্ড। ইয়াতে প্ৰতি মিনিটে মিনিটে ৱেবছাইটটো আপডেট হৈ থাকে। কনফাৰ্ম কেছ এতিয়ালৈকে আছে 32টা, এক্টিভ তাৰে ভিতৰত 31টা, ৰিকভাৰী নাই আৰু ডিচিজড অৰ্থাৎ মৃত্যু ঘটিছে এগৰাকী ব্যক্তিৰ। আপোনালোকে যদি তলৰ পিনে যায় তেতিয়াহ'লে ডিষ্ট্ৰিক্ট ৱাইজ ডেটাবোৰ ইয়াতে পাই যাব, কোনখন জিলাত কিমান সংখ্যক ব্যক্তি আক্ৰান্ত হৈ আছে, তাৰে ভিতৰত কিমানে ৰিকভাৰী লাভ কৰিছে আৰু কিমানৰ মৃত্যু হৈছে বা এক্টিভ কিমান। চ' আমাৰ অসমত দুৰ্ভাগ্যক্ৰমে এগৰাকী ব্যক্তিৰ ইতিমধ্যে মৃত্যু ঘটিছে, কিন্তু তাৰ বাহিৰে ৰিকভাৰীও নাই। কনফাৰ্ম কেছ আছে সৰ্বমুঠ 32টা। চ' আপোনালোকে ডিষ্ট্ৰিক্ট ৱাইজ ডেটাখিনিও পাই যাব, অফিচিয়েল ৱেবছাইট হয়, ইয়াতে কোনো ধৰণৰ ফেক তথ্য, ভুৱা তথ্য আপোনালোকে নাপাব। আৰু ৱেবছাইটটোত কি কি আছে আমি যদি চাওঁ, ইয়াতে আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এডভাইচৰিজখিনিও দেখা পাম, গভৰ্ণমেণ্ট অফ আসাম এডভাইচৰিজ, ডিষ্ট্ৰিক্ট ইনিচিয়েটিভ, ডিষ্ট্ৰিক্ট প্ৰতিখন জিলাই কেনেধৰণৰ ব্যৱস্থা লৈছে সেয়াও আমি দেখা পাম। ডনেট, ডনেট অপশ্যনত গ'লে আমি আপোনালোকে যদি কোনো ধৰণৰ অৱদান আগবঢ়াব খোজে, দান বৰঙণি, তেনেহ'লে ইয়াতে ৱেবছাইটত আপোনালোকে পাই যাব। পি এম কেয়াৰ্ছ ফাণ্ডৰ গোটেইখিনি বেংক একাউণ্টৰ ডিটেইলছ, এয়া প্ৰধানমন্ত্ৰীৰ ফাণ্ড, আমাৰ অসমৰ চিফ মিনিষ্টাৰ ৰিলিফ ফাণ্ডৰো ইয়াতে ডিটেইলছ দিয়া আছে। তাৰোপৰি আসাম আৰোগ্য নিধি, তিনিওটাৰে ইয়াতে আপোনালোকে গোটেইখিনি একাউণ্ট ডিটেইলছ পাইছে। আপোনালোকে যদি কিবা দান বৰঙণি দিব খোজে ইয়াতে পাৰিব। তাৰোপৰি আছে ডিষ্ট্ৰিক্ট নডেল অফিচাৰৰ তথ্য, প্ৰতিখন জিলাৰ বাবে নডেল অফিচাৰসকলৰ নাম আৰু তেওঁলোকৰ ফোন নম্বৰ ইয়াতে সংলগ্ন কৰা আছে। আপোনালোকে নিজৰ নিজৰ জিলাৰ তথ্যসমূহো ইয়াতে পাই যাব। তাৰোপৰি আছে ট্ৰেইনিং, ট্ৰেইনিঙত আপোনালোকে যদি যায় বৰ্তমান কেনেধৰণৰ ট্ৰেইনিং চলি আছে আৰু সেই ট্ৰেইনিংসমূহৰ যদি ভিডিঅ' আপোনালোকে চাব খোজে সেয়াও ইয়াতে লিংক দিয়া আছে। তাৰোপৰি যদি আপোনালোকে ঘৰতে মাস্ক বনাব খোজে তাৰো ইয়াতে প্ৰশিক্ষণ দিয়া আছে। এনেধৰণৰ বিভিন্ন দৰকাৰী তথ্যৰে এই ৱেবছাইটটো ভৰ্তি হৈ আছে। অতিকৈ প্ৰয়োজনীয় ৱেবছাইট এটা এই সময়ত। অসম চৰকাৰে ভাল পদক্ষেপ এটা ল'লে ৱেবছাইটটো মুকলি কৰি। আৰু তলৰ পিনে অন্যান্য কিছু ইম্পৰ্টেণ্ট লিংক আছে, আপোনালোকে এবাৰ ভিজিট নিশ্চয় কৰিব। এটা ভাল ৱেবছাইট, এটা অতি প্ৰয়োজনীয় ৱেবছাইট। তাৰ লগতে আপোনালোকে এটা লিংক পাব ইয়াতে, ডাউনলোড কভাছ এপ। এই কভাছ এপটো আপোনালোকে আমাৰ ভিডিঅ' ডিস্ক্ৰিপশ্যনতো লিংক পাই যাব, আপোনালোকে ডাউনলোড কৰি ল'ব। অসম চৰকাৰে প্ৰকাশ কৰা এপ্লিকেশ্যন হয় covid-19ৰ সৈতে জড়িত। এপ্লিকেশ্যনটোত আপোনালোকে গোটেইখিনি তথ্য সুন্দৰভাৱে পাই যাব, এবাৰ ডাউনলোড কৰি ল'ব। অনলি 2 MB এটা এপ্লিকেশ্যন, আমাৰ ভিডিঅ' ডিস্ক্ৰিপশ্যনতো মই লিংক সংলগ্ন কৰি দিম। এতিয়া আহিছোঁ আটাইতকৈ দৰকাৰী কথা, যিটোৰ বিষয়ে মই কৈ আছিলোঁ, লকডাউনৰ সময়ত আপোনালোকে কেনেদৰে অনলাইন যোগে লাভ কৰিব গাড়ীৰ পাছ। আপোনালোকে আমাৰ ভিডিঅ' ডিস্ক্ৰিপশ্যনত এটা লিংক পাব, সেই লিংকটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতো আপোনালোকে হয়তো দেখা পাইছে ই পাছ ফৰ ইচেনচিয়েল ছাৰ্ভিচ, একেটা লিংকেই হয়। সেইটো লিংকত ক্লিক কৰাৰ পিছত কেনেধৰণৰ পেজ এখন আহিব আপোনালোকৰ সন্মুখত, এই পেজখন আহিব। চ' ইয়াতে আপোনালোকে ফিল কৰিব লাগিব কিছুমান তথ্য। প্ৰথমতে দিব লাগিব নিজৰ নাম, মোবাইল নম্বৰ, ডেট অফ বাৰ্থ, এটা ভেলিড ইমেইল আইডি আৰু টাইপ অফ এপ্লিকেণ্টত গভৰ্ণমেণ্ট নে প্ৰাইভেট ছিলেক্ট কৰিব লাগিব। তাৰপিছত নিজৰ এড্ৰেছ দিব, শুদ্ধ এড্ৰেছ দিয়াৰ পিছত ভেহিকেল ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিব লাগিব, ইয়াতে আপোনাৰ গাড়ীৰ নম্বৰ, ভেহিকেল টাইপ টু হুইলাৰ, ফ'ৰ হুইলাৰ LMB নে পিকআপ ভেন, ট্ৰাক, HMV। তাৰপিছত জাৰ্ণী টাইপ ওৱান ৱে নে ৰাউণ্ড ট্ৰিপ, নাম্বাৰ অফ পাৰ্চন 1, 2, 3, 4, 5 নে 5গৰাকীতকৈ বেছি, কেতিয়াৰ পৰা কেতিয়ালৈ যাব ইয়াতে ছিলেক্ট কৰিব, আৰু আপোনালোকে কোন ঠাইৰ পৰা কোন ঠাইলৈ যাব সেয়াও আপোনালোকে ইয়াতে টাইপ কৰিব লাগিব। তাৰপিছত ইম্পৰ্টেণ্ট পাৰ্পাজ অফ ট্ৰেভেল, মেডিকেল নে কালেকশ্যন অৰ ডিষ্ট্ৰিবিউশ্যন অফ গ্ৰচাৰী গুডছ, গভৰ্ণমেণ্ট ডিউটি নে আদাৰ এচেঞ্চিয়েলছ, নে ৰেচন অৰ ৱেজেছ ডিষ্ট্ৰিবিউশ্যন ইন দ্য টি গাৰ্ডেন এৰিয়া, নে কালেকশ্যন অৰ ডিষ্ট্ৰিবিউশ্যন অফ ভেজিটেবলছ, ফ্ৰুটছ, এটচেট্ৰা। চ' ভালদৰে ছিলেক্ট কৰিব আৰু ৰিমাৰ্কছ ইয়াতে লিখিব লাগিব, ৰিজন জাষ্টিফাইং ট্ৰেভেল, ভালদৰে ইয়াতে কথাখিনি উল্লেখ কৰিব লাগিব যে কিয় আপোনালোকৰ পাছৰ প্ৰয়োজন হৈছে, কলৈ যাব, কি কাৰণে যাব, সবিশেষ ইয়াতে ভালদৰে টাইপ কৰিব। তাৰপিছত এপ্লিকেশ্যন প্ৰচেচিং লোকেশ্যন, কোনখন জিলাৰ বাবে আপোনালোকে এপ্লাই কৰিব খুজিছে সেই জিলাখন ইয়াৰ পৰা ছিলেক্ট কৰিব লাগিব। তাৰপিছত আই এগ্ৰি টিক কৰি ভেৰিফিকেশ্যন ইয়াতে ৱৰ্ড
খিনি টাইপ কৰি তলৰ পিনে থকা সাবমিট বাটনত প্ৰেছ কৰিব লাগিব। সাবমিট বাটনত ক্লিক কৰাৰ পিছত আপোনালোকে প্ৰিভিউ দেখা পাব নিজৰ এপ্লিকেশ্যন ফৰ্মখনৰ। সো আকৌ এবাৰ তলৰ পিনে গৈ ইয়াতে অপচন বহুকেইটা দেখা পাব, এটাচড এনেক্সাৰ ইয়াতে ক্লিক কৰিব। তাৰপিছত আপলোড কৰিব লাগিব আইডেণ্টিটি প্ৰুফ, আধাৰ কাৰ্ড বা পেন কাৰ্ড বা যিকোনো ভেলিড আইডেণ্টিটি প্ৰুফ, লগতে ডিষ্ট্ৰিবিউটৰ আইডি, হোলচেলাৰ আইডি ফৰ গ্ৰচাৰী। যিসকলে গ্ৰচাৰী ডিষ্ট্ৰিবিউট কৰিব তেওঁলোকৰ বাবে তলৰ অপশ্যনটো থাকিব, এইটো কম্পালচৰী। তাৰপিছত ছেভ এনেক্সাৰ কৰিব লাগিব। এনেক্সাৰ ছেভ হোৱাৰ পিছত ছাবমিট বাটনত ক্লিক কৰিব লাগিব। তাৰপিছত এখন ফাইনেল একনলেজমেণ্ট শ্লিপ জেনেৰেট হ'ব। চ' ফাইনেল একনলেজমেণ্ট শ্লিপখন আপোনালোকে প্ৰিণ্ট কৰিব লাগিব। তাতে আপোনালোকে এটা ৰেফাৰেঞ্চ নাম্বাৰ পাই যাব নিজৰ। চ' যেতিয়া আপোনালোকৰ পাছখন জেনেৰেট হয় আপোনালোকে ইমেইল যোগে বা ফোন নম্বৰ যোগে কনফাৰ্মেশ্যন লাভ কৰিব। চ' এইখিনিয়ে তথ্য আপোনালোকে ৱেবছাইটটো ভিজিট কৰিব, আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যনত মই লিংক দি দিম। এইখিনিয়ে শেহতীয়া আপডেট, এটা ভাল ইনিচিয়েটিভ গভৰ্মেণ্ট অফ আসামৰ ফালৰ পৰা। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।